নমস্কার সকলোকে স্বাগতম জানাইছোঁ আমাৰ ডেষ্টিনি জাৰ্ণি আন এক ভিডিঅ'লৈ। বন্ধুসকল, আপোনালোকৰ আজি আকৌ লৈ আহিছোঁ গুৰু পূৰ্ণিমাৰ বিষয়লৈ। আৰু গুৰু পূৰ্ণিমাৰ দিনাখন আপোনাৰ শিশুটোৱে যদি পঢ়াত কিবা অসুবিধা পাইছে বা কিবা সমস্যাৰ সৃষ্টি হৈছে তেনেহ'লে এই দিনটো তেওঁৰ কাৰণে বৰ উপযুক্ত। গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব, তাতে আপোনালোকৰ শিশুটোৰ কাৰণে অৰ্থাৎ ছাত্ৰজনৰ কাৰণে একো একোটা বিধান থাকিব আৰু আনসকলৰ বাবেও এই ভিডিঅ'টো বিধান থাকিব। বন্ধুসকল, আমাৰ চেনেলটো যদি আপোনালোকে নতুনকৈ চাইছে অৰ্থাৎ প্ৰথমবাৰ কাৰণে আপুনি আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। বন্ধুসকল, তেৰ জুলাই ৰাতিপুৱা 4 বজাৰ পৰা ৰাতি 12 বজালৈকে চলিব গুৰু পূৰ্ণিমা। আৰু এইখিনি সময়ত আপোনালোকে কেনেধৰণৰ বিধি বিধান কৰিব তাক জনাব বিচাৰিছোঁ। বন্ধুসকল, শিশুৱে হওক বা ডাঙৰে হওক, এই দিনটোত ৰাতিপুৱা গা পা ধুই পৰিষ্কাৰ কাপোৰ পিন্ধিব লাগে, সম্ভৱ হ'লে হালধীয়া কাপোৰ পিন্ধিবলৈ নাপাহৰিব আৰু তাৰপিছত গুৰুক স্মৰণ কৰিব লাগে। অৱশ্যে যদি সেই গুৰু আপুনি যিজন শিক্ষাগুৰু হওক বা যিজন আপোনাৰ যিকোনো ক্ষেত্ৰতে গুৰু হিচাপে মানে তেখেত যদি আপোনাৰ নিচেই কাষত থাকে তেনেহ'লে আপুনি তেওঁক ভৰি চুই আশীৰ্বাদ গ্ৰহণ কৰক। আৰু যদি নাথাকে বা নাই তো তেনেহ'লে আপুনি আপোনাৰ ইষ্ট দেৱতাৰ য'ত আপোনালোকে পূজা অৰ্চনা কৰে তাত যাওক আৰু তাতে সেই গুৰুৰ যদি কিবা ফটো আছে তেনেহ'লে তাত ওচৰত ৰাখি আপোনালোকে তেওঁক হালধীয়া ফুল বা ফল মূল দান কৰি আপোনালোকে তেওঁ আশীৰ্বাদ গ্ৰহণ কৰিব পাৰে। আৰু দ্বিতীয়তে ষ্টুডেণ্টসকলে কি কৰিব অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলৰ কি কৰিব, অৱশ্যে পঢ়াত অসুবিধা হওক বা নহওক প্ৰত্যেকজনে এই গুৰু পূৰ্ণিমাত গুৰুক সেৱা কৰিব লাগে। বিশেষকৈ তেওঁলোকৰ কাৰণে গুৰু হ'ল শিক্ষাগুৰু অথবা স্কুলৰ গুৰু, আৰু সেইকাৰণে এই দিনটো প্ৰত্যেকে অৰ্থাৎ প্ৰত্যেকজন শিশুৱে শিক্ষকলৈ অৰ্থাৎ গুৰুলৈ পাৰিলে হালধীয়া কিবা যদি বস্ত্ৰ পাৰে তেওঁ বস্ত্ৰ উপহাৰ দিওঁ, আৰু নতুবা একো নহ'লেও ফল মূল নাতুবা বগা অচৰি হালধীয়া মিঠাই তেওঁক অৰ্পণ কৰক অৰ্থাৎ তেওঁক দান কৰক। আৰু ইয়াৰ পিছত শিক্ষাগুৰু আৰু ছাত্ৰ ছাত্ৰীৰ মাজত যি বাধা আছিল এই বাধা দূৰ হ'ব। গতিকে এই উপায় কৰিবলৈ নাপাহৰিব। ধন্যবাদ।